গৰ্ভত ল'ৰা সন্তান থাকিলে বিষ ক'ত থাকে কোন কোন অংগত থাকে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে বিষ ক'ত ক'ত থাকে বা কোন কোন অংগত থাকে তাৰে বিষয় আৰু লগতে বন্ধু বান্ধৱীসকল আজিৰ যি ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ এইটো মোৰ পাৰ্চনেল এক্সপেৰিয়েঞ্চৰ ওপৰত মই এই ভিডিঅ'টি বনাইছোঁ বন্ধু বান্ধৱীসকল যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় তেতিয়া মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলা গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় ইয়াৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাক গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় আৰু তেওঁলোকে ভাবে যে যদি গৰ্ভত ল'ৰা আছে তেন্তে তেওঁলোকে সেইধৰণেই প্ৰিপেৰেশ্যন কৰি যাব বা যদি ছোৱালী সন্তান আছে তেন্তে তেওঁলোকে এনেদৰে প্ৰিপেৰেশ্যন কৰি যাব তেওঁলোকে ভাবে আৰু বন্ধু বান্ধৱীসকল আপোনালোকে জানে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয় আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে কিন্তু কিছুমান এনেকুৱা উপায় বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলা গৰ্ভ থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় আৰু বন্ধু বান্ধৱীসকল এইখিনিতে মই আপোনালোকক কৈ দিওঁ মোৰ চেনেলে কোনো লিংগভেদ ভাবুক ছাপোৰ্ট নকৰে মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান যিটো গৰ্ভৱতী মহিলাৰ উচুকতা সেই উচুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ আৰু যেতিয়া এজনী মহিলাই গৰ্ভ ধাৰণ কৰে তেতিয়া মানে গৰ্ভৱতী মহিলাৰ শৰীৰত শাৰীৰিক আৰু মানসিক বহুত পৰিৱৰ্তন দেখা যায় লগতে হৰমনৰো পৰিৱৰ্তন দেখাই যায় যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় মহিলাৰ অংগত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখাই যায় যাৰ দ্বাৰা গম পাব পাৰি যে গৰ্ভৱতী মহিলা গৰ্ভত থকা শিশু ল'ৰা হয় বুলি আহক তেন্তে এতিয়া আমি জানো যদি গৰ্ভত ল'ৰা সন্তান থাকে তেন্তে গৰ্ভৱতী মহিলাৰ কোন কোন অংগত বিষ থাকে তাৰে বিষয়ে এক নম্বৰতে কঁকালহ বিষ যদি গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলাৰ কঁকালত বিষ থাকে আৰু পেটৰ তলফালে বিষ থাকে তেন্তে কি হয় গৰ্ভত থকা সন্তান এজন ল'ৰা হয় আৰু যেতিয়া মই গৰ্ভধাৰণ কৰিছিলোঁ মোৰ মানে ল'ৰা যেতিয়া সন্তান গৰ্ভত আছিলে তেতিয়া মোৰ বিষো কঁকালতে হৈছিলে আৰু পেটৰ তলফালে বিষ আছিলে দ্বিতীয়তে পেটৰ তলফালে বিষ গৰ্ভাৱস্থাৰ যদি পাঁচ মাহ মানে আৰম্ভণিৰ পৰা যদি পেটৰ তলফালে বিষ হয় তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান বা এইটো এটা গৰ্ভ ল'ৰা সন্তান থকাৰেই লক্ষণ হয় বুলি তৃতীয়তে সু ভৰিত বিষ গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ সু ভৰিত বিষ থাকে মোৰো কিন্তু গৰ্ভস্থ সময়ছোৱাত সু ভৰিত বহুত বিষ আছিলে কিন্তু যেনেকুৱা গৰ্ভৱতী মহিলা কিছুমানৰ ভৰি ফুলে সেই সমস্যাটো মোৰ নাছিলে ঠিক আছে আৰু এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰেই লক্ষণ হয় চতুৰ্থতে মূৰৰ বিষ আৰু বন্ধু বান্ধৱীসকল মোৰ প্ৰেগনেঞ্চিৰ সময়ত এই মূৰৰ বিষটো চবতকৈ বেছি আছিলে মোৰ মূৰৰ বিষ হৈছিলে যেতিয়া মই মানে পাঁচ মাহত ভৰি দিছিলোঁ তেতিয়াৰ পৰা মোৰ মূৰৰ বিষটো কম্পালচৰি আছিলে যেতিয়ালৈ মোৰ সন্তানটো হোৱা নাই আৰু এইটোৱে এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ মনা হয় গতিকে গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে এই চাৰিখন ঠাইত বেছিকৈ বিষ থাকে আপোনালোকে লক্ষ্য কৰিব পাৰে ঠিক আছে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ